মই এদিন নহয় এদিন ভাৰতৰ হৈ খেলিমেই ইয়া মোৰ অহংকাৰ নহয় ইয়া মোৰ আত্মবিশ্বাস কেতিয়াবা নহয় কেতিয়াবা আপোনালোকে মোক নিৰ্বাচন কৰিবই লাগিব জাতীয় দলত স্থান লাভৰ সন্দৰ্ভত মুখ খুলিলে ৰিয়ান পৰাগে সদ্য সমাপ্ত আই পি এলত ৰাজস্থান ৰয়েলছৰ হৈ 149.21 ষ্ট্ৰাইক ৰেটেৰে 773 ৰাণ সংগ্ৰহ কৰিছিল ৰিয়ান পৰাগে য'ত আছিল 44টা 4 আৰু 33টা 6 22 বছৰীয়া ৰিয়ানে এই সুন্দৰ প্ৰদৰ্শনেৰে দেশবাসীৰ দৃষ্টি কাঢ়িবলৈ সক্ষম হৈছিল নিজৰ এই প্ৰদৰ্শনক লৈ অধিক আত্মবিশ্বাসী হৈ পৰিছে অসম সন্তানগৰাকী ভাৰতীয় জাতীয় দলত খেলাৰ বাবে নিজকে দাবীদাৰ হিচাপে গণ্য কৰিছে ৰিয়ানে ৰাষ্ট্ৰীয় সংবাদ সংস্থা পি টি আই দিয়া এক সাক্ষাৎকাৰত জাতীয় দলত এনেদৰে খেলিমেই বুলি দাবী কৰে ৰিয়ান পৰাগে সংবাদ প্ৰতিষ্ঠানটোত অসম সন্তানগৰাকীয়ে কয় এনেদৰে কেতিয়াবা নহয় কেতিয়াবা আপোনালোকে মোক নিৰ্বাচন কৰিবই লাগিব মই ভাৰতৰ হৈ খেলিম এয়া মোৰ আত্মবিশ্বাস কিন্তু মই কেতিয়া খেলিম সেয়া নাজানো মই যেতিয়া ৰাণ সংগ্ৰহ কৰিব পৰা নাছিলোঁ কেতিয়াও এক সাক্ষাৎকাৰত কৈছিলোঁ এদিন ভাৰতৰ হৈ নিশ্চয় খেলিম এয়া মোৰ অহংকাৰ নহয় নিজৰ ওপৰত বিশ্বাস যেতিয়া মই 10 বছৰ বয়সত ক্ৰিকেট খেলা আৰম্ভ কৰিছিলোঁ তেতিয়াই এই পৰিকল্পনা কৰিছিলোঁ এইটো পৰৱৰ্তী ভ্ৰমণ হ'বনে ছমাহ পিছত হ'বনে এবছৰৰ পাছত হ'ব মই কেতিয়া খেলিম সেই বিষয়ে ভবা নাই ইয়াৰ নিৰ্বাচক মণ্ডলীৰ কাম এয়া অন্য লোকৰ কাম উল্লেখ্য যে প্ৰথম অৱস্থাত ভাল প্ৰদৰ্শন দেখুৱাব নোৱাৰিলেও 2023ত অনুষ্ঠিত মুস্তাক আলী ট্ৰফিত বিশ্ব ৰেকৰ্ড গঢ়িছিল ৰিয়ান পৰাগে টি টুৱেণ্টিত 107টা অৰ্ধশতক গঢ়া বিশ্বৰ প্ৰথম ক্ৰিকেটাৰ ৰিয়ান পৰাগ তাৰ পাছত সদ্য সমাপ্ত আই পি এলত চমকপ্ৰদ প্ৰদৰ্শন দেখুৱাইছে ৰিয়ানে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত প্ৰতিবেদন অনুসৰি আগন্তুক জিম্বাবৱে ভ্ৰমণৰ বাবে জাতীয় স্থান লাভ কৰিব পাৰে ৰিয়ান পৰাগে আৰু যদি সেয়া হয় তেনেহ'লে অসমৰ পৰা জাতীয় দলৰ হৈ খেলা প্ৰথমজন ক্ৰিকেটাৰ হিচাপে পৰিগণিত হ'ব ৰিয়ান পৰাগ অসম গৌৰৱ ৰিয়ান পৰাগ আগুৱাই যাওক আমাৰ ফালৰ পৰাও থাকিল অলেখ শুভেচ্ছা নিউজ ডেস্ক অসম লাইভ 24 মই এদিন নহয় এদিন ভাৰতৰ হৈ খেলিমেই এয়া মোৰ অহংকাৰ নহয় এয়া মোৰ আত্মবিশ্বাস কেতিয়াবা নহয় কেতিয়াবা আপোনালোকে মোক নিৰ্বাচন কৰিবই লাগিব জাতীয় দলত স্থান লাভৰ সন্দৰ্ভত মুখ খুলিলে ৰিয়ান পৰাগে সদ্য সমাপ্ত আই পি এলত ৰাজস্থান ৰয়েলছৰ হৈ 149.21 ষ্ট্ৰাইক ৰেটেৰে 773 ৰাণ সংগ্ৰহ কৰিছিল ৰিয়ান পৰাগে য'ত আছিল 44টা 4 আৰু 33টা 6 22 বছৰীয়া ৰিয়ানে এই সুন্দৰ প্ৰদৰ্শনেৰে দেশবাসীৰ দৃষ্টি কাঢ়িবলৈ সক্ষম হৈছিল নিজৰ এই প্ৰদৰ্শনক লৈ অধিক আত্মবিশ্বাসী হৈ পৰিছে অসম সন্তানগৰাকী ভাৰতীয় জাতীয় দলত খেলাৰ বাবে নিজকে দাবীদাৰ হিচাপে গণ্য কৰিছে ৰিয়ানে ৰাষ্ট্ৰীয় সংবাদ সংস্থা পি টি আইত দিয়া এক সাক্ষাৎকাৰত জাতীয় দলত এনেদৰে খেলিমেই বুলি দাবী কৰে ৰিয়ান পৰাগে সংবাদ প্ৰতিষ্ঠানটোত অসম সন্তানগৰাকীয়ে কয় এনেদৰে কেতিয়াবা নহয় কেতিয়াবা আপোনালোকে মোক নিৰ্বাচন কৰিবই লাগিব মই ভাৰতৰ হৈ খেলিম এয়া মোৰ আত্মবিশ্বাস কিন্তু মই কেতিয়া খেলিম সেয়া নাজানো মই যেতিয়া ৰাণ সংগ্ৰহ কৰিব পৰা নাছিলোঁ কেতিয়াও এক সাক্ষাৎকাৰত কৈছিলোঁ এদিন ভাৰতৰ হৈ নিশ্চয় খেলিম এয়া মোৰ অহংকাৰ নহয় নিজৰ ওপৰত বিশ্বাস যেতিয়া মই 10 বছৰ বয়সত ক্ৰিকেট খেলা আৰম্ভ কৰিছিলোঁ তেতিয়াই এই পৰিকল্পনা কৰিছিলোঁ এইটো পৰৱৰ্তী ভ্ৰমণ হ'বনে ছমাহ পিছত হ'বনে এবছৰৰ পাছত হ'ব মই কেতিয়া খেলিম সেই বিষয়ে ভবা নাই ইয়াৰ নিৰ্বাচক মণ্ডলীৰ কাম এয়া অন্য লোকৰ কাম উল্লেখ্য যে প্ৰথম অৱস্থাত ভাল প্ৰদৰ্শন দেখুৱাব নোৱাৰিলেও 2023ত অনুষ্ঠিত মুস্তাক আলী ট্ৰফিত বিশ্ব ৰেকৰ্ড গঢ়িছিল ৰিয়ান পৰাগে টি টুৱেণ্টিত 107টা অৰ্ধশতক গঢ়া বিশ্বৰ প্ৰথম ক্ৰিকেটাৰ ৰিয়ান পৰাগ তাৰ পাছত সদ্য সমাপ্ত আই পি এলত চমকপ্ৰদ প্ৰদৰ্শন দেখুৱাইছে ৰিয়ানে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত প্ৰতিবেদন অনুসৰি আগন্তুক জিম্বাবৱে ভ্ৰমণৰ বাবে জাতীয় স্থান লাভ কৰিব পাৰে ৰিয়ান পৰাগে আৰু যদি সেয়া হয় তেনেহ'লে অসমৰ পৰা জাতীয় দলৰ হৈ খেলা প্ৰথমজন ক্ৰিকেটাৰ হিচাপে পৰিগণিত হ'ব ৰিয়ান পৰাগ অসম গৌৰৱ ৰিয়ান পৰাগ আগুৱাই যাওক আমাৰ ফালৰ পৰাও থাকিল অলেখ শুভেচ্ছা নিউজ ডেস্ক অসম লাইভ 24